মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকক মই জ্যামিতিৰ পাঠ শিকাম। মই ত্ৰিভুজৰ পাঠটো শিকাম বুলি লৈছিলোঁ যদিও তোমালোকৰ কেইগৰাকীমানৰ আহ্বানত মই আকৌ ত্ৰিভুজটো বাদ দি বৃত্তৰ পাঠটো আগবাঢ়িছোঁ। এতিয়া মই বৃত্ত সম্পৰ্কীয় আলোচনা কৰিম। বৃত্ত পাঠটো লওঁ। বৃত্ত বুলি কওঁতে আমি ইয়াত মেইনলি স্পৰ্শ সম্পৰ্কীয় কথাই থাকিব। গতিকে আমি যদি এটা বৃত্ত লওঁ তেতিয়াহ'লে এই বৃত্তটোৰ ভিতৰত থাকে কেন্দ্ৰটো, এইটো অন্তৰ্ভাগ, এইটো বহিৰ্ভাগ আৰু এইটো হ'ল বৃত্ত। এতিয়া যদি মই কেইডালমান ৰেখা ইয়াত লওঁ, প্ৰথমতে এইডাল চাওঁ, এইডাল বৃত্তটোৰ মাজেৰে পাৰ হৈ গৈছে। এইডাল যদি চাওঁ মই যে দুইফালে বৃত্তৰ পৰিধিক চুই আছে, আৰু এইডাল যদি চাওঁ মই বৃত্তটোৰ এটা বিন্দুত চুইছে। গতিকে এইডাল হ'ব স্পৰ্শ। যিবোৰ ৰেখাই মাত্ৰ বৃত্তটোক এটা বিন্দুত স্পৰ্শ কৰে সেইডালে হ'ল স্পৰ্শ। এতিয়া আমাৰ বৃত্তৰ স্পৰ্শ সম্পৰ্কীয় এটা উপপাদ্য আছে যে বৃত্তৰ স্পৰ্শবিন্দুলৈ টনা ব্যাসাৰ্ধডাল স্পৰ্শকৰ ওপৰত লম্ব। এইডাল ব্যাসাৰ্ধ, এইডাল যদি স্পৰ্শক হয়, পি কিউ স্পৰ্শক বুলি গ'ল, পি যেনিবা স্পৰ্শক হৈ গ'ল। এতিয়া আমি ক'ব লাগে যে এই ব্যাসাৰ্ধডাল স্পৰ্শকডালৰ ওপৰত লম্ব, বা স্পৰ্শকডাল ব্যাসাৰ্ধৰ ওপৰত লম্ব। তাৰ কাৰণে কি কৰিব লাগিব যে বিশেষ সূত্ৰ লিখিলোঁ। কেন্দ্ৰীয় বৃত্তৰ পি টি কিউ স্পৰ্শক, টি স্পৰ্শবিন্দু প্ৰমাণ কৰিব লাগে। আমি কি প্ৰমাণ কৰিব লাগে যে অতি লম্ব পি কিউ। এই পি কিউৰ ওপৰত অতিডাল লম্ব বুলি ক'ব লাগে। প্ৰমাণত যাওঁ আমি। এইটো পৰিধিক চুই আছে, অতিডালে পৰিধিক চুই আছে, গতিকে সেইডাল হ'ল বৃত্তটোৰ ব্যাসাৰ্ধ। মই বৃত্তটোৰ বাহিৰত স্পৰ্শকডালৰ ওপৰত যিকোনো বিন্দু মই ইয়াত এটা ল'ব পাৰোঁ, নহয় বোলে মই ইয়াত এটা ল'ব পাৰোঁ, নহয় বোলে মই ইয়াত এটা ল'ব পাৰোঁ। যি বিন্দুৱে নলওঁ কিয়, বৃত্তৰ বাহিৰত যি বিন্দুৱে নলওঁ কিয়, সদায় ব্যাসাৰ্ধতকৈ দীঘল হ'ব। স্পৰ্শকডালৰ ওপৰত যিকোনো বিন্দুৱে নলওঁ কিয় কেন্দ্ৰলৈকে যদি তাক সংযোগ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব, ব্যাসাৰ্ধতকৈ দীঘল হ'ব। তাৰমানে অ'ৰ পৰা পি কিউলৈ আটাইতকৈ চুটি দূৰত্ব হ'ল অ'টি। আটাইতকৈ চুটি দূৰত্ব অ'টি, সেইকাৰণে আমি চুটি দূৰত্বটোৱে যিহেতু লম্ব দূৰত্ব, গতিকে অতি লম্ব পি কিউ। আমি এটা বিন্দুৰ কথাই লিখিলোঁ বাৰু, যদি গোটেইখিনি দেখুৱাইছোঁ। ধৰা হ'ল পি কিউত আৰ এটা বিন্দু। এতেকে OR is greater than OT, কাৰণ OR ডাল এইখিনিলৈকেহে ব্যাসাৰ্ধ, এইখিনি বেছিকৈ আছে, গতিকে OR is greater than OT। আকৌ যদি মই এম বিন্দুৰ কথাও কওঁ তেতিয়াও পাম মই যে আকৌ OM কি হ'ব, greater than OT। OM ডালেও greater than OT, মানে ব্যাসাৰ্ধ এইখিনিহে। আকৌ আমি জানো যে এটা বিন্দুৰ পৰা এডাল ৰেখালৈ আটাইতকৈ চুটি দূৰত্বটোৱে লম্ব দূৰত্ব। এতেকে আমি কি ক'ম যে অতি লম্ব তাৰ ওপৰত পি কিউ। এই ধৰণে আমি ক'ব পাৰোঁ। এইখিনি লিখিব লাগিব, যিহেতু এটা বিন্দুৰ পৰা এডাল ৰেখালৈ আটাইতকৈ চুটি দূৰত্বটোৱে লম্ব দূৰত্ব, গতিকে অতিয়ে যিহেতু চবতে য'তেই যি বিন্দু নলওঁ কিয় সদায় অতিডালেই চুটি হ'ব, গতিকে আমি ক'ব পাৰোঁ যে অতি লম্ব পি কিউ। এইটো মইতো তোমালোকে এনেকৈ কৰিবা। ইয়াত কেইটামান প্ৰশ্ন আছে যে খালী ঠাইবোৰ ভৰি গৈছে। তাৰ আগতে এটা প্ৰশ্ন সুধিছে
এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকিব পাৰে বহুত স্পৰ্শক থাকিব পাৰে মই এইপিনে স্পৰ্শক থাকিব পাৰে এইপিনে স্পৰ্শক থাকিব পাৰে এইপিনে স্পৰ্শক থাকিব পাৰে এনেকৈ স্পৰ্শক থাকিব পাৰে এনেকৈ স্পৰ্শক মাত্ৰ এটা বিন্দুক চুলেই হ'ল এয়া স্পৰ্শক এটা বৃত্তৰ অসংখ্য স্পৰ্শক থাকিব পাৰে খালি ঠাইটো কৰিছে এটা বৃত্তৰ স্পৰ্শকে ইয়াক ডেশ বিন্দুত ছেদ কৰি এটা বিন্দুত ছেদ কৰি স্পৰ্শক বুলি ক'লে এটা বিন্দুতে চুব লাগিব তেতিয়াহ'লে স্পৰ্শক এটা বৃত্তৰ দুটা বিন্দুত ছেদ কৰা এডাল ৰেখা দুটা বিন্দুত ছেদ কৰিলে সি ছেদ হ'ব দুটা বিন্দুত যদি ছেদ কৰিব সি স্পৰ্শক হৈ নাথাকে ছেদ হ'ব এটা বৃত্তৰ বৰ বেছি ডেশ সমান্তৰাল স্পৰ্শক থাকিব পাৰে সমান্তৰাল স্পৰ্শক কিমান থাকিব পাৰে যে সমান্তৰাল স্পৰ্শক এটা বৃত্তৰ এনেকৈ এযোৰ থাকিব পাৰে এনেকৈ এযোৰ থাকিব পাৰে দুযোৰ সমান্তৰাল স্পৰ্শক থাকিব পাৰে এটা বৃত্তৰ দুযোৰ সমান্তৰাল স্পৰ্শক থাকিব এটা বৃত্তৰ এডাল স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুটোক এটা বৃত্তৰ এডাল স্পৰ্শক আৰু বৃত্তটোৰ উমৈহতীয়া বিন্দুক স্পৰ্শ বিন্দু কৰে য'ত স্পৰ্শ কৰিব সেইটো স্পৰ্শ বিন্দু এটা কুৱেশ্যন দিছে 5 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দু পি টনা এডাল স্পৰ্শকে স্পৰ্শক পি কিউৱে ও কেন্দ্ৰৰে যোৱা এডাল ৰেখাক কিউ বিন্দুত লগ লাগে ও কিউ 12 সেন্টিমিটাৰ পি কিউ দৈৰ্ঘ্য দিব যে 5 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত 5 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ এটা বিন্দু পি টনা স্পৰ্শক পি কিউৱে কেন্দ্ৰ ওৰ মাজেৰে যোৱা এডাল ৰেখা কিউ বিন্দুত লগ লাগে যে এই বৃত্তটোৰ ব্যাসাৰ্ধ হ'ল 5 সেন্টিমিটাৰ ও স্পৰ্শ বিন্দুটো লৈছে 5 সেন্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্তৰ পি বিন্দুত টনা এডাল স্পৰ্শকে পি কিউ এফালে স্পৰ্শক পি কিউৱে ওৰ মাজেৰে যোৱা এডাল ৰেখা কিউ বিন্দুত কাটে কিউ বিন্দু এতিয়া ও কিউ দিছে 12 সেন্টিমিটাৰ পি কিউ উলিয়াব দিছে ও পি টো আমি জানোৱেই ও পি 5 সেন্টিমিটাৰ ব্যাসাৰ্ধ 5 সেন্টিমিটাৰ ও কিউ দিছে ও কিউ দিলে 12 সেন্টিমিটাৰ এতিয়া আমাক লাগে পি কিউ কৰো আমি উপৰিও পঢ়ি আহিছো যে স্পৰ্শকৰ ওপৰত ব্যাসাৰ্ধবিলাক স্পৰ্শবিন্দুত লম্ব হয় যদি লম্বই হয় তেতিয়া সমকোণ ত্ৰিভুজ ও পি কিউ সমকোণ ত্ৰিভুজ এইটো সমকোণ এডাল অতিভুজ আৰু আমি উলিয়াব লাগে এই বাহুটো এতিয়া আমি কম ও পি কিউ সমকোণী ত্ৰিভুজৰ P কিউ লাগে আৰু P কিউ স্কয়াৰ ইকুয়াল টু O কিউ স্কয়াৰ মাইনাস O স্কয়াৰ 12 স্কয়াৰ মাইনাস 5 স্কয়াৰ 144 minus 25 119 এটাকে PQ equal to root over 119 এই ধৰণে আমি উলিয়াব পাৰোঁ এটা বৃত্ত আৰু এডাল প্ৰদত্ত ৰেখাৰ সমান্তৰালকৈ দুটা ৰেখা আঁকা যাতে এডাল স্পৰ্শক হয় আনডাল ছেদক হয় গতিকে সেইটো তোমালোকে আঁকি চাবা এইটো এই ধৰণে এডাল স্পৰ্শক এটা ছেদক হোৱাকৈ তোমালোকে আঁকিবা আমি নেক্সট এটা উপযোগলৈ গৈছোঁ এটা বৃত্তৰ এটা বহি বিন্দুৰ পৰা এটা বৃত্তলৈ টনা স্পৰ্শকবোৰ সদায় সমান যে আমি এটা কথাই জানো যে এটা বহিস্থ বিন্দুৰ পৰা এটা বৃত্তলৈ দুটা স্পৰ্শক টানিব পাৰি ধৰা এইটো বৃত্ত এইপিনে এটা বহিস্থ বিন্দু কি আছে এইটো কেন্দ্ৰ ইয়াৰ পৰা মেক্সিমাম দুটা স্পৰ্শক টানিব পাৰি মেক্সিমাম দুটা তাতকৈ বেছি স্পৰ্শক হ'ব নোৱাৰে এতিয়া আমি ক'ব লাগে এই স্পৰ্শকডাল সমান বুলি আমি প্ৰমাণ কৰিব লাগে এইটো কি দিলোঁ এটা জইন কৰিলোঁ এটা জইন কৰিলোঁ এটা জইন কৰিলোঁ এতিয়া আমি ক'ব লাগে পি কিউ সমান পি আৰ যে বিশেষ সূত্ৰ যদি আমি লিখোঁ
যে ও কেন্দ্ৰীয় বৃত্তৰ কি কওঁ পি বহিষ্ঠ বিন্দু পি কিউ আৰু পি আৰ দুডাল স্পৰ্শক প্ৰমাণ কৰিব লাগে পি কিউ ইকুৱেল টু পি আৰ বুলি প্ৰমাণ কৰিব লাগে তাৰপিছত অংকনখিনি মই আগতে কৰি থলো যে এটা লিখিছো মই অংকনৰ আমি কি কৰিলো পিও ওয়ার ও কিউ সংযোগ কৰা হয় প্ৰমাণলৈ যাওঁ আমি প্ৰমাণ এডাল ব্যাসাৰ্ধ এডাল স্পৰ্শ এডাল ব্যাসাৰ্ধ এডাল স্পৰ্শ কিন্তু ব্যাসাৰ্ধবিলাক স্পৰ্শকৰ ওপৰত লম্ব এইটো 90 ডিগ্ৰী এইটো 90 ডিগ্ৰী হয়নে দুটা ত্ৰিভুজ মই ললো এটা ত্ৰিভুজ ও পি কিউ আৰু ত্ৰিভুজ ও পি আৰ ও পি কিউ আৰু ও পি আৰৰ ত্ৰিভুজডাল লৈ পাম মই এংগল পি কিউ ও ইকুৱেল টু এংগল পি আৰ ও সমকোণ হ'ব এটা সমকোণ কাৰণ এডাল ইয়াৰ ওপৰত লম্ব 90 ডিগ্ৰী এডাল ইয়াৰ ওপৰত লম্ব 90 ডিগ্ৰী সমকোণ তাৰপিছত কম মই ও কিউ ইকুৱেল টু ওয়াই ও কিউ ডালে ওয়াই ডালে সমান একে বৃত্তৰ ব্যাসাৰ্ধ আৰু মইতে পাম ও পি ইকুৱেল টু ও পি সাধাৰণ পাম কি শিকাই হৈ গ'ল সমকোণ অতিভুজ বাহু RHS শিকাই যাওঁতে ত্ৰিভুজডাল কি হ'ব সৰ্বাংগ সম এতেকে সমকোণ RHS বুলি RHS শিকাই যাওঁতে ত্ৰিভুজ OPQ সৰ্বাংগ সম ত্ৰিভুজ OPR যদি সৰ্বাংগ সম হয় সৰ্বাংগ সম ত্ৰিভুজৰ অনুৰূপ বাহুবিলাক বা অনুৰূপ কোণবিলাক সমান গতিকে আমি কম PQ ইকুৱেল টু PR CPC দিয়ে পাইছিলো আমি গতিকে আমাৰ হৈ গ'ল কি পালো এইটো বহিষ্ঠ বিন্দু ইয়াৰ পৰা দুডাল স্পৰ্শক টানিছো আৰু এই স্পৰ্শক দুডাল সমান এটা আমি প্ৰমাণ কৰিম ঠিক আছে আমি ইয়াৰে অনুশীলনী লৈ গৈছো অনুশীলনী 10.2 ইয়াতে শুদ্ধ উত্তৰবিলাক বাছি উলিয়াব দিছে প্ৰথম প্ৰশ্ন এটা এক নম্বৰ প্ৰশ্নটো এটা বিন্দু কিউ পৰা এটা বৃত্তৰ স্পৰ্শকডালৰ দৈৰ্ঘ্য 24 সেন্টিমিটাৰ এটো এটা বহিষ্ঠ বিন্দু মই ললে আগতে কিউ পৰা কি কৰে স্পৰ্শকডালৰ দৈৰ্ঘ্য 24 সেন্টিমিটাৰ এখিনি 24 তাৰপিছত ক'লে কেন্দ্ৰৰ পৰা দূৰত্ব 25 সেন্টিমিটাৰ কেন্দ্ৰৰ পৰা দূৰত্ব 25 সেন্টিমিটাৰ এটো হ'ল 24 সেন্টিমিটাৰ আৰু 25 সেন্টিমিটাৰ এতিয়া আমাক বৃত্তটোৰ ব্যাসাৰ্ধ উলিয়াব লাগে তাত মাল্টিপল চইচ আছে কোনটো হয় আমি হেতু বিচাৰি উলিয়াব লাগিব এতিয়া আমি ইয়াত যদি চাওঁ এইটো সমকোণ হয় পানীডাল স্পৰ্শক এডাল হ'ল ব্যাসাৰ্ধ বুলি 90 ডিগ্ৰী হোৱাৰ লগে লগে এটা সমকোণী হৈ গ'ল গতিকে আমি যদি OP লাগে
P Q সমকোণী ত্ৰিভুজৰ আমি কি ক'ব পাৰো OP square equal to OQ square minus PQ square. OQ whole 25 square minus 24 square. 25 6 to 5 minus 576 যোগ কৰি দিওঁ 15 পৰা 6 গলে থাকে 9 11 পৰা 4 49 যদি OP equal to 7 মানে ভিতৰটো ব্যাসাৰ্ধ হ'ব 7 সেন্টিমিটাৰ ঠিক একেধৰণে আমি অন্য কিটা কোৱেশ্চন আমি ডিসকাস কৰিম গতিকে আজি ক্লাছটোত মই ইমানতে সামৰিছো ইয়াৰ পিছৰ ক্লাছত বাকিবোৰ প্ৰশ্ন আলোচনা